নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ আৰু এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু মই আজি টপিকটো আনিছোঁ চৰাইৰ চকু বেমাৰৰ বিষয়ে আৰু চৰাইৰ চকু বেমাৰ হ'লে কি কৰিব লাগে আৰু কেনেধৰণে সাৱধান হ'ব লাগে আৰু কেনেধৰণে সিহঁতক ৰাখিব লাগে আৰু কি মেডিচিন ইউজ কৰিব লাগে মই আজি আপোনালোকক ক'ম আৰু ভিডিঅ'টি আপোনালোকে শেষলৈ চাই থাকিব আৰু মোৰ 4-3জনীমান চৰাই পোৱালিৰ চকু অসুখ হৈছে আৰু মই সিহঁতক কিদৰে ট্ৰিটমেণ্ট লওঁ আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো। ৰাতিপুৱাই উঠি মই এতিয়া জাকটোত পানী ভৰাই এতিয়া মই পানী গৰম দিম চৰাইকেইজনীৰ কাৰণে, কাৰণ এতিয়া ঠাণ্ডা বতৰ আহি আছে যে সেইকাৰণে অলপ কুহুমীয়া গৰম পানী চৰাইকেইটাক দিম আৰু বেছি ঠাণ্ডা পানী দিলে অলপ বেমাৰ হ'ব চান্স থাকে আৰু আপোনালোকেও পাৰিলে কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিব চৰাইকেইজনীৰ কাৰণে, কাৰণ ঠাণ্ডা দিনত চৰ্দি কাহ এইবিলাক বেছিকৈ হোৱা দেখা যায়। আৰু এতিয়া মই দুৱাৰখন খুলি পানী দিবলৈ গৈ আছোঁ চৰাইকেইজনীৰ কাৰণে। বাল্টিঙতে উঠিলে এজনী চৰাইটো সদায় দানা দিলেও বাল্টিঙত উঠে, পানী আনিলেও বাল্টিঙত উঠিহে দুৱাৰ মুখৰ পৰা। বিৰাট চৈতান এই চৰাইজনী। আৰু এই চৰাইজনী 8 দিনমান আগত ডিঙিত ছালখন এৰি তেজ ওলাই গৈছিল আৰু আগৰ ভিডিঅ'টিত মই দেখুৱাইছিলোঁ এই চৰাইজনীক আৰু এতিয়া সম্পূৰ্ণ ঠিক হৈ গ'ল ডিঙিত আৰু নতুন ছালো আহি গ'ল। আজি মই কৰাইজা যিটো বেমাৰ হয় চৰাইৰ চকু বেমাৰ সেই বিষয়ে আজি ক'ম আৰু এই চকু বেমাৰটি হ'লে চৰাইৰ চকুবোৰ ফুলি থাকে আৰু চকুৰ পৰা চকু পানী ওলাই থাকে আৰু চকুবোৰ বন্ধ হৈ যায় আৰু মেলাত অলপ কষ্ট হয়, চকুটো গোটেই এলাৰ্জি হৈ যায় আৰু সেইবাবে সিহঁতে খোৱা লোৱাত ইমান ইচ্ছা নকৰে আৰু খাবলৈ দিলে একফালে এক চাইড হৈ থাকে আৰু তেনেকৈ সিহঁতে খোৱা লোৱা বন্ধ কৰি দিয়াৰ ফলত মৃত্যুৰ মুখত পৰে। আৰু এইজনী চাওকচোন এক চাইড হৈ আছে আৰু মই ইয়াক ধৰি পিনে এতিয়া অকলে থ'ম আৰু যিকেইজনী কৰিজা হৈছে সিহঁতৰ লগত জমাকৈ থ'ম আৰু এইটো হৈছে মেডিচিন, এইটো মেডিচিন ইউজ কৰোঁ আমি বেমাৰটি হ'লে আৰু মেডিচিনটোৰ নাম হৈছে মক্সিফ্লক্সাচিন এণ্ড ডেক্সামেথাছন আই ড্ৰপ আৰু এই দৰৱটো দিনত 2বাৰকৈ দিব, ৰাতিপুৱা এবাৰ আৰু ভাটিবেলা এবাৰ আৰু চৰাইৰ চকুবিলাক অলপ ভালদৰে পানীবিলাক মুচি পিনে এই দৰৱটো দিব চাফা কৰি, তেতিয়াহে সোনকালে ভাল হ'ব। এই দৰৱটি ভেটেনাৰীৰ দোকানত পাই যাব আৰু দৰৱটিৰ দাম হৈছে 100 টকা আৰু আপোনালোকে এই দৰৱটি কিনি আনিব আৰু এনেকুৱা বেমাৰ দেখা দিলে দৰৱটি দি চাব। এই ঔষধটি এটা চকুত 1 টোপালকৈ দিব। কৰাইজা বেমাৰ হ'লে চৰাইকেইজনীক ভাল চৰাইকেইজনীৰ পৰা দূৰত ৰাখিব লাগে আৰু এটা চৰাই হ'লে গোটেই চৰাইকেইটাৰে হোৱা চান্স থাকে, সেইবাবে দেখাৰ লগে লগে বেলেগকৈ ৰাখিব লাগে। এই কৰিজা বেমাৰটো মোৰ 4জনীমান চৰাইৰ গাত দেখা দিছে আৰু সিহঁতক মই ভালদৰে ট্ৰিটমেণ্ট লৈছোঁ এতিয়া আৰু কমচে কম 5 দিনমান লাগি যাব সিহঁতৰ ভাল হওঁতে। এই বেমাৰটো দেখা দিয়া কাৰণ হ'ল ফাৰ্মখনত বেছি ধূলি বালি বোকা হ'লে এই বেমাৰটো দেখা দিয়ে আৰু যদি ওচৰৰ ঘৰত যদি কাৰোবাৰ এই বেমাৰটো দেখা দিছে তেনেকুৱা হ'ব পাৰে, বতাহৰ দ্বাৰা বিয়পিব পাৰে আৰু এটা চৰাই যদি এই বেমাৰটো হৈছে তেতিয়াহ'লে তাৰ খোৱা আধৰুৱাবিলাক যদি আৰু এটা চৰাইক দিয়া হয় তাৰ ফলতো এই বেমাৰটো হ'ব পাৰে আৰু পানীৰ দ্বাৰাও বিয়পে বেমাৰ এনেকুৱা চকু বেমাৰ হোৱা চৰাইবিলাকক যদি পানী দিয়া যায় আৰু বেলেগ এজনী তাৰ খোৱা জোঠাটো যদি পানীখিনি দিয়া যায় তেতিয়াও এই বেমাৰটো বিয়পে। আৰু বন্ধু বান্ধৱীসকল আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনে লাগে কমেণ্ট কৰি জনাব আৰু মোৰ ভিডিঅ'টি
ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আৰু মই এনেকুৱা বহুতো ধৰণৰ বেমাৰৰ বিষয়ে মই লৈ আনিম আপোনালোকৰ আগত। আপোনালোকে নিজৰ চৰাই থকা জেগাটি সদায় ভালদৰে চাফা কৰি ৰাখিব। আৰু এই দোকানত এটা স্প্ৰে পায় চৰাই মানে ফাৰ্মৰ বীজাণুমুক্ত কৰা, সেই স্প্ৰেটো কিনি আনিব আৰু স্প্ৰে কৰি ৰাখিব, তেতিয়াহ'লে মানে বেমাৰ আজাৰে অলপ কম দেখা দিব। আৰু মোৰ ভিডিঅ'টো ধৈৰ্য সহকাৰে পিছলৈ চাই থকাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ। আৰু মই এইখিনিতে আজিলৈ বিদায় মাগিছোঁ। বাই বাই, সকলোৱে ভালে থাকক।